नमस्कार बंधु बान्धवी सकल, मैं मिंटू डोंगलिया स्वागतम जनाइछो आपनालोकर आपुन चेनेल लर्न अबाउट टेक्स लई। औरजगतत आस्तिक ग्रहर भितरत बर्तमान एटा ग्रहते जीवर बसतिर बाबे उपयोगी आरु हेतुए होल आमी बास करा पृथ्वी। किन्तु आपनालके बारु जानेने एई पृथ्वीर उत्पत्ति कोर पोरा होल? आपुनी जानी आचरित हब, पूर्वते आमी बास करा एई पृथ्वीखनर कोनो उपग्रह नासिल। हय बंधुसकल, আজি মই এনে কিছুমান তথ্য লৈ আহিছো যি আপুনি শুনাৰ পিছত মুখৰ পৰা এটা শব্দ ওলাব, বাহ কি আজব। তেনেহলে অলপো পলম নকৰাকৈ বলকচোন ভিডিঅটো আৰম্ভ কৰো। ফেক্ট নম্বৰ এক, আজিৰ পৰা প্ৰায় 400 কোটি বছৰ পূৰ্বে আমি বাস কৰা পৃথিৱীৰ কোনো উপগ্ৰহ নাছিল। হয় বন্ধু বান্ধৱীসকল, ই শুনাত অসত্য যেন লাগিলেও আমি ইয়াক নুই কৰিব নোৱাৰো। এতিয়া আপোনালোকৰ মনত এটা প্ৰশ্নৰ উদয় হৈছে চাগে, তেনেহলে আমাৰ এই চন্দ্ৰমাটো আহিল ক'ৰ পৰা? বৈজ্ঞানিকসকলে মানি আহিছে যে পূৰ্বতে আমাৰ এই সৌৰজগতত থিয়া নামৰ এটা গ্ৰহ দেখিবলৈ পোৱা গৈছিল আৰু এই থিয়া গ্ৰহটো সূৰ্যৰ চাৰিওফালে নিজৰ কক্ষপথত ঘূৰিছিল। ইয়াৰ আকাৰ আছিল প্ৰায় মংগল গ্ৰহটোৰ সমান। কালক্ৰমত লাহে লাহে ই নিজৰ গতিপথ সলনি কৰি আহি প্ৰায় 6102 কিলোমিটাৰ ডায়মিটাৰত আহি পৃথিৱীৰ লগত খুন্দা খায় আৰু চূৰ্ণ বিচূৰ্ণ হৈ পৰে। তাৰে কিছুমান টুকুৰা পৃথিৱীৰ ভূগৰ্ভৰ লগত মিলি যায় আৰু বাকী থকা টুকুৰাসমূহেৰে চন্দ্ৰৰ উৎপত্তি হয়। ফেক্ট নম্বৰ দুই, আপোনালোকক যদি সোধা হয় সৌৰজগতত প্ৰথমে কাৰ আগমন হৈছিল, তেতিয়া হয়তো আপোনাৰ উত্তৰ হ'ব সূৰ্য। কিন্তু আপোনালোকে বাৰু জানেনে সূৰ্যৰ চাৰিওফালে ঘূৰি থকা এই গ্ৰহবোৰ কেনেকৈ আৰু ক'ৰ পৰা আহিল? বৈজ্ঞানিকসকলৰ তথ্য অনুসৰি আজিৰ পৰা প্ৰায় 460 কোটি বছৰৰ পূৰ্বে সৌৰজগতত বিভিন্ন প্ৰকাৰৰ গেছ আৰু ধূলিৰে মিলিত এখন ডাঙৰ ডাঠ ডাৱৰ সূৰ্য মধ্যাকাশনৰ বাবে ইয়াৰ চাৰিওফালে আৱৰি ধৰিছিল। তাৰ পৰা প্ৰায় 20 কোটি বছৰৰ পিছত সূৰ্যৰ তাপমান লাহে লাহে বাঢ়িবলৈ ধৰিলে। তাৰ ফলত এটা ডাঙৰ বিস্ফোৰণৰ সৃষ্টি হয় যিয়ে সেই ডাঠ আকাৰৰ ডাৱৰখন চূৰ্ণ বিচূৰ্ণ হৈ সমগ্ৰ সৌৰজগততে সিঁচৰি পৰে। তাৰ কিছু লাখ বছৰৰ পিছত সিঁচৰি পৰা সেই গেছ আৰু ধূলিবোৰ গোট মাৰিবলৈ ধৰে, যিয়ে পিছলৈ 200 কোটি বছৰৰ পিছত গ্ৰহৰ নাম পায়। আৰু এনেদৰেই আমি বাস কৰা পৃথিৱীৰ লগতে বাকীবোৰ গ্ৰহৰো নিৰ্মাণ হয়। ফেক্ট নম্বৰ তিনি, আমি সকলোৱে জানো যে এদিনত 24 ঘণ্টা বুলি, কিন্তু ই আচলতে 24 ঘণ্টাৰ বিপৰীতে 23 ঘণ্টা 56 মিনিটহে। আপোনালোকে জানি আচৰিত হ'ব, ডাইনছৰৰ দিনত পৃথিৱীয়ে নিজৰ কক্ষপথত এপাক ঘূৰিবলৈ প্ৰায় 23 ঘণ্টাৰ সময় লৈছিল। ফেক্ট নম্বৰ চাৰি, আমি সকলোৱে জ্ঞাত যে পৃথিৱীৰ উপগ্ৰহ এটা আৰু সেইটো হ'ল চন্দ্ৰ। কিন্তু আন এটা আশ্চৰ্যকৰ কথা এই যে আমাৰ বৈজ্ঞানিকসকলে পৰ্যবেক্ষণ কৰি অনুমান কৰিব পাৰিছে যে চন্দ্ৰৰ বাহিৰেও পৃথিৱীক কেন্দ্ৰ কৰি আৰু এটা চন্দ্ৰৰ নিচিনা উপগ্ৰহ চন্দ্ৰৰ লগে লগে ঘূৰি আছে। ইয়াৰ আকাৰ প্ৰায় 1250 কিলোমিটাৰ বহল। বৈজ্ঞানিকসকলে অনুমান কৰি উলিয়াইছে যে চন্দ্ৰ আৰু এই উপগ্ৰহটোৰ এটা সময়ত সংঘৰ্ষ হ'ব, যাৰ ফলত আমি পৃথিৱীৰ এটা নতুন উপগ্ৰহ দেখিবলৈ পাম। ফেক্ট নম্বৰ পাঁচ, দিনত আমি কিয় আকাশত তৰা বা অন্য জিলিকি থকা বস্তুবোৰ দেখি নাপাওঁ? কাৰণ সূৰ্য হৈছে পৃথিৱীৰ একেবাৰে কাষতে থকা তৰা। বাকী তৰাবোৰ পৃথিৱীৰ পৰা বহুত দূৰত থকাৰ বাবে আৰু দিনত সূৰ্যৰ ৰশ্মি অধিক হোৱাৰ কাৰণে আমি দিনত অন্য জিলিকি থকা তৰাবোৰ দেখি নাপাওঁ। ফেক্ট নম্বৰ ছয়, আমি সকলোৱে জানো পৃথিৱীৰ তুলনাত সূৰ্যৰ আকাৰ বহু বেছি। আপোনালোকে বাৰু জানেনে পৃথিৱীৰ তুলনাত সূৰ্য পৃথিৱীতকৈ প্ৰায় 109 গুণ ডাঙৰ? আচৰিত নহ'ব, ইয়াৰ পিছৰ বাক্যশাৰী শুনিহে আপুনি আচৰিত হৈ পৰিব। এই ব্ৰহ্মাণ্ডত ইৱাই স্কটি নামৰ এটা তৰা আছে আৰু ই আকাৰত সূৰ্যৰ তুলনাত 1700 গুণ ডাঙৰ। তেনেহলে ভাবক ই আকাৰত কিমান ডাঙৰ হ'ব পাৰে। ফেক্ট নম্বৰ সাত, আপোনালোকে এই ফেক্টটো শুনি সঁচাকৈ অবাক হৈ পৰিব। পৃথিৱীত যিদৰে ভূমিকম্প হয় ঠিক সেই একেদৰে চন্দ্ৰতো ভূমিকম্প হোৱা দেখা যায়। বৈজ্ঞানিকসকলে পৰ্যবেক্ষণ কৰি উলিয়াইছে যে প্ৰত্যেক 27 দিনৰ মূৰত চন্দ্ৰমাৰ ভূগৰ্ভৰ প্ৰায় 700 কিলোমিটাৰ ভিতৰত ডীপ মুনকুইক হয় আৰু ইয়াৰ উপৰিও মেট্ৰ' ইম্পেক্ট মুনকুইক, চেলো মুনকুইক আৰু থাৰ্মেল মুনকুইক হোৱা দেখা যায়। ফেক্ট নম্বৰ আঠ, পইচা ঘটাৰ সপোন সকলোৰে থাকে আৰু
আমি কিবা নহয় কিবা উপায়েৰে পইচা ঘটি আহিছো। কিন্তু পৃথিৱীৰ সবাতোকৈ দহজন ধনী ব্যক্তিৰ হাতত থকা টকাসমূহ যদি আমি একেলগ কৰি দিওঁ, ইয়াৰ মূল্য হ'ব প্ৰায় 700 বা 800 বিলিয়ন ইউএছ ডলাৰ। মই যদি এতিয়া কওঁ ব্ৰহ্মাণ্ডত থকা এটা এষ্টেৰইডৰ মূল্য ইয়াৰ তুলনাত বহুগুণেই বেছি, আপুনি হয়তো শুনি অলপ আচৰিত পাব। হয় বন্ধু বান্ধৱীসকল, মার্চ আৰু জুপিটাৰৰ মাজৰ এষ্টেৰইড বেল্টত থকা 1903 LU হৈছে ব্ৰহ্মাণ্ডৰ ডাঙৰ এষ্টেৰইডৰ ভিতৰত এটা। বৈজ্ঞানিকসকলে পৰ্যবেক্ষণ কৰি কৈছে যে 323 কিলোমিটাৰ বহল এই এষ্টেৰইডৰ পৰা যদি কিবা কৰি তাৰ মূল্যৱান মিনাৰেলছবোৰ উলিয়াই অনা হয় তেন্তে তাৰ মূল্য কিমান হ'ব জানেনে? 15.380 কুইণ্ট্ৰিলিয়ন US ডলাৰ। অৰ্থাৎ পৃথিৱীত থকা গোটেই টকাখিনি যদি আমি একেলগ কৰি দিওঁ, তাৰ মূল্যৰ তুলনাত এই এষ্টেৰইডৰ মূল্য বহুগুণেই বেছি। তথ্যটো হয়নে বাৰু আজব? ফেক্ট নম্বৰ 9, যদি কোনোবাই আমাক সোধে পৃথিৱীৰ আকাৰ কেনেকুৱা, তেতিয়া আমাৰ মনলৈ এইখন ছবি আহিব। কিন্তু আপোনালোকে জানি আচৰিত হ'ব, বৰ্তমান সময়ত আমাৰ পৃথিৱীখন দেখাত এনেকুৱা হ'লগৈ। ইয়াৰ প্ৰধান কাৰণ হৈছে বৈজ্ঞানিকসকলে আজিও মানি আহিছে যে পৃথিৱীত থকা টেকটনিক প্লেটসমূহ বছৰি প্ৰায় 5 চেণ্টিমিটাৰকৈ বাঢ়ি গৈছে। হয়তো ভৱিষ্যতলৈ আমি পৃথিৱীৰ আকাৰ আৰু সাল সলনি হোৱাটো দেখিবলৈ পাম। ফেক্ট নম্বৰ 10, সূৰ্যটোৰ ৰং বাৰু সঁচাকৈ হালধীয়া হয়নে? ইয়াৰ উত্তৰটো হৈছে নহয়। পৃথিৱীৰ বায়ুমণ্ডলৰ বাবেহে আমি সূৰ্যৰ ৰশ্মিক হালধীয়া দেখি পাওঁ। দৰাচলতে সূৰ্যৰ আচল ৰং হৈছে বগা। আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিবলৈ পাইছে, যদি আমি সূৰ্যটোক মহাকাশৰ পৰা চাওঁ ই দেখাত বগা যেন লাগে, তেনেহলে পৃথিৱীৰ পৰা ইয়াৰ ৰং কিয় হালধীয়া দেখি পায়? বগা ৰংটো 7টা ৰঙৰ সংমিশ্ৰণ হয়। এই 7টা ৰঙৰ ভিতৰত হালধীয়া আৰু ৰঙাৰ বাহিৰে বাকী ৰংবোৰ পৃথিৱীৰ বায়ুমণ্ডলৰ লগত মিহলি হৈ নাইকিয়া হৈ যায়। সেইবাবে আমি সূৰ্যৰ ৰংটো হালধীয়া আৰু ৰঙা দেখি পাওঁ। বন্ধু বান্ধৱীসকল, আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় বহু নজনা কথা শিকিব পাৰিলে বুলি। এনেকুৱা ধৰণৰ তথ্যৰ আপডেট পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব। আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰি পুনৰ এক নতুন তথ্যৰে ভৰা ভিডিঅ' লৈ লগ পোৱাৰ আশাৰে আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছো। ধন্যবাদ ফৰ ৱাচিং।